তো আহি আহি পাই গলো হাউলি। তো হেল্ল' বন্ধুসকল, আপোনালোকক মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। আৰু হাউলি ৰাসৰ যিমানবিলাক ভিডিঅ' কৰিছোঁ চব ভিডিঅ'বিলাক এই ভিডিঅ'টো দেখা পাব। তো ভিডিঅ'টো শেষলৈ চাই থাকিব, ভিডিঅ'টো যেন শেষলৈ চাই থাকে। আৰু এটা কথা, মোৰ চেনেলত যদি আপুনি পাটাচাৰ গুচি ৰাসখন চোৱা নাই, তো মোৰ চেনেলত যেখিনি পাটাচাৰ গুচি ৰাসখন চাই লওক, আৰু ইয়াৰ পিছত পাব আপোনালোকে দেখা পাঠশালা ৰাসটো চাবলৈ সাজু হৈ থাকক। দেৱলকটো আমি দেৰি নকৰোঁ, ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধুসকল, ভিডিঅ'টো শেষলৈ চাই থাকক। Bye.